শুনো দেখো আমিও বাংলাদেশত মিয়া বাবা বাবা
অসমত অসমীয়া বাংলাদেশত মিয়া বাবা মই নজনা কতই মোৰ হিয়াখন কিয় কাৰিমিয়া তই এটা কি আপিল আপিল দাইলক দিবা আইছা হা আপিল দাইলক দিবা আইছা আহি ৰাস্তাৰ পৰা আহি কৰাইছো সব বোলে আজি বোলে কাতি বিহু অসমীয়াৰ বোলে আজি কাতি বিহু আজি কাতি বিহু তো কাতি বিহু আজি বোলে কাতি বিহু বোলক আইছি আৰু আগৰ আছে বোলক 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 মাথা মাৰি আপুনি এতিয়া মোৰ ভাল আছিলোঁ গাইছ বলকচোন The skies overseas I hear them all those places calling me To never give up, to never back down You get through the storm Even the nights the darkest before the dawn Live your life, live your dreams চাওঁতে ৰাতি হৈ গ'ল আৰু ৰাতি মানে ভিডিঅ'টো শেষ কৰি দিওঁ যিহেতু ৰাতি অলপ কোৱালিটি বেয়া হয় আৰু এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে মানে বন্দীপক মানে ছাবস্ক্রাইব কৰি দিয়ক আৰু ধামাকা ধামাকা ভিডিঅ' আমি নেক্সট আহি আছে আমাৰ মানে ছাবস্ক্রাইব কৰক ধামাকা ভিডিঅ' আহিব